এগৰাকী ব্যক্তিক বিচাৰি হাইৰাণ দুলিয়া জান আৰক্ষী। কিন্তু কোন এগৰাকী বিশেষ ব্যক্তি? এওঁ কামাল আহমেদ, পেচা প্ৰবঞ্চনা। দীৰ্ঘদিনৰ পৰা অইল ইণ্ডিয়া লিমিটেডকে ধৰি ভিন্ন ব্যক্তিগত প্ৰতিষ্ঠানত ঠিকাভিত্তিক বিলাসী গাড়ী বন্দোবস্ত কৰি দিয়াৰ কৌশলেৰে ভিন্ন জিলাৰ পৰা গাড়ী সংগ্ৰহ কৰি প্ৰবঞ্চনাৰ এক বৃহৎ জাল তৰিছিল দুলিয়াজানৰ এইটো প্ৰবঞ্চক কামাল আহমেদ ওৰফে পাপুৱে। কামাল আহমেদৰ প্ৰৰোচনাত পৰি নিজৰ বাহনখন হেৰুৱাই হাহাকাৰ লাগিছে এইসকল লোকৰ। মোৰ গাড়ীখনতো তেখেতক দিয়াৰ পৰা আমি তেখেতক মাৰ্চ মাহৰ পৰা যেতিয়া দিছিলোঁ মাৰ্চ মাহৰ পৰা আমি গাড়ীখন দুলিয়াজানতে কেতিয়াবা দেখোঁ আমি তেনেকৈ গম নাপাওঁ। গম নোপোৱাৰ দুখত আমি আজি দুই তিনিদিনৰ পৰা ধৰি মানে বিল নোপোৱাৰ কাৰণে যেতিয়া তেখেতৰ ঘৰত আহোঁ তেখেতক নাপাওঁ। তাৰপিছত আমি থানালৈ কেছ দিম বুলি যেতিয়া আহি গম পাওঁ যে থানাত তেখেত এজন ভুৱা মানুহ, মানে তেখেতে অইলৰ পাইপলাইনত গাড়ীখন চলাম বুলি ভুৱা লৈ য'ত ত'ত গাড়ী দিছে। এতিয়া যিমান গাড়ী দেখিছোঁ মানে তেনেকৈ ৰিকভাৰ হৈছে। পাঁচ মাহ আগত গাড়ীখন দিলোঁ তেওঁক দিয়াৰ পিছত গাড়ীখন মানে একো খা খবৰ নাই। মই তেওঁক কৈছিলোঁ বিশ্বকৰ্মা পূজাত এখন গাড়ী লাগে, তেওঁ গাড়ী নাই দিয়া, কৈছে কালি দিম পৰহি দিম। সেনেকৈ কৰোঁতে কৰোঁতে আজি পাঁচ মাহ পূৰা কমপ্লিট হৈছে, পইচা পাতি একোৱে পোৱা নাই। তেওঁ এক নম্বৰ ফ্ৰড মানুহে, মানে এতিয়া ফোনো ছুইচ অফ তেওঁ। কামাল আহমেদৰ নেতৃত্বাধীন চক্ৰটোৰ বিৰুদ্ধে আৰক্ষীয়ে অভিযান চলাই এই পৰ্যন্ত জব্দ কৰিছে বিশখনৰ অধিক বিলাসী বাহন। পূজা মানুহবিলাকৰ পৰা গাড়ীবিলাক লৈ আহে অইলত দিম বুলি কৈ, আৰু তেওঁলোকে সেই গাড়ীবিলাক আনি বেলেগ মানুহক বন্ধকত দিয়ে, আৰু বন্ধকৰ পৰা লাভৰ পইচাৰে সেই মানুহক দুই বা তিনি মাহৰ কাৰণে তেওঁ পে'মেণ্টটো কৰে। আৰু তাৰপাছত পে'মেণ্টটো বন্ধ হৈ যেতিয়া যায় তেখেতলোকে আমাৰ ওচৰত কমপ্লেইন কৰিবলৈ আহিছে। গতিকে এই ব্যৱসায়টো বহুত বেছিদিনীয়া নহয়, কাৰণ কমপ্লেইনটো আমি আজি যোৱা 15 দিনমানৰ পৰাহে পাই আছিলোঁ। আৰু শেহতীয়াকৈ এটা লিখি আমি যেতিয়া গম পালোঁ যে এটা দুষ্ট চক্ৰ জড়িত হৈছে, আমি তদন্ত কৰিবলৈ আৰম্ভ কৰিছোঁ। আৰু সেই সংক্ৰান্তত দুলিয়াজান থানাত এটা কেছ ৰেজিষ্টাৰ হৈছে 488/21 আণ্ডাৰ ছেকশ্যন 420/406 IPC। আৰু একেদৰে তিনিচুকীয়া জিলাতো ৰিপৰ্ট হোৱাৰ কাৰণে লিডু থানাত এটা কেছ ৰেজিষ্টাৰ হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবঞ্চনাৰ জাল তৰি 200+ বাহন লৈ এতিয়া পলাতক কামাল আহমেদ। এতিয়াও বহু বাহনৰ সংসূত্ৰই উলিয়াব পৰা নাই আৰক্ষীয়ে। অভিযোগ অনুসৰি কামাল আহমেদৰ এই চক্ৰটোৰ সৈতে জড়িত হৈ আছে অইলৰ একাংশ বিষয়া কৰ্মচাৰী। অৱশ্যে এই অভিযোগ কিমান সত্য সেয়া গম পোৱা যাব প্ৰবঞ্চক কামাল আহমেদৰ গ্ৰেপ্তাৰৰ পিছতহে। দুলিয়াজানৰ পৰা শৈলেন গগৈৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।